Osengnang rong khoro rong chora bat Osengnang rong purot rong hingar mat Osengnang toy na soni bor doi sila tote nai kia gat Osengnang rong khoro rong chora bat Osengnang rong purot rong hingar mat Osengnang toy na soni bor doi sila tote nai kia gat Osengnang moi dhuliya rong puriya seu sai bula তো বন্ধুসকল তো পোনপ্ৰথমতে আপোনালোকক মই বহাগ বিহুৰ বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু অসমীয়া নৱবৰ্ষৰো শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তো আজি হৈছে গৰু বিহু, আজি গৰুৰ গা ধুবলৈ যাম। তো সেইবাবে ভাবিলোঁ এটা ব্লগ এটা বনাই দিওঁ। তো আপোনালোকৰ ভিডিঅ'টো এফালে চাৰি যিহেতু HS এক্সাম আহি আছে, তো সেইবাবে মই বহুত দিন ভিডিঅ' বনোৱা পৰা নাই। নমস্কাৰ বন্ধুসকল, কি খবৰ? কেনে আছে? স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল। তো বহুত দিন মূৰত আকৌ আহিছোঁ আপোনালোকৰ মাজত। তো ভিডিঅ'টো শেষলৈকে চাব আৰু তো গাইজ, পোনপ্ৰথমতে আজি গৰু বিহুৰ দিনা গৰুৰ শিঙত তেল লগাই দিব লাগে, তেতিয়াহে আমাৰ গৰুটো এনিমি গৰুক শিংকে পেলাই বাগৰি দিব পাৰোঁ। এইটো এনে কৈছোঁ, আপোনালোকে যদি আচলকৈ ভাবিছে ভাবি ল'ব পাৰে, মোৰ কোনো কথা নাই। তো চাই তো বন্ধুসকল, তো এনেদৰেই ডাঙৰ গৰুটোৰ পৰা সৰু গৰুক লৈ এনেদৰেই মানে শিঙত তেল খুৱাই দিব লাগে, তেতিয়াই বোলে শিংবিলাক সেই কৈছোঁচোন। তো লুলু তো ভিডিঅ'টো আপোনালোকে সেইবিলাকে চাই তো বন্ধুসকল, তো আমি যাই আছোঁ গৰু ধুৱাব নদীৰ পাৰত। তো ইয়াৰ মোৰ লগত আছে যোনটো ৰাজবংশী, তো আমি যাই আছোঁ গৰু ধুৱাব পথাৰে যাম। কিন্তু কি নদী জানানে? ৰামাৰী নদী। তোক ভাবি কেনা ঘৰ বনাইছে, তোক মৰম কৰা তাতে ৰাখিবই। তুই নাগা পাহাৰ লাগাছ, মই টেকা ভৈয়াম লাগাছো। তই জানই কিদৰে ৰাখো তোকে বুকুতে, মন দিলিয়ে যদিহে মোলে বৈ যাম। অসমীয়া সংস্কৃতিৰ বাপুতি সাহোন ৰঙালী বিহুৰ আজি প্ৰথম দিন দমাহীৰ দিনা গৰু বিহু। তো আমি গৰু গা ধুবলৈ লৈ যাই আছোঁ। ইয়াৰ হাতত আছে পঁচিছটা কাৰণ আৰু আগফালে আছে গৰু। আজি বেলেগ মানে বস্তুৰে আজি গৰু খুৱাব নাপায়, সেইকাৰণে এইটোৰে খুৱাব পাৰে, সেইকাৰণে এই লৈ যাই আছোঁ। তো আমাৰ লগত যাই দিয়ক, আপোনালোকক বিৰোধ একেলগে চাই দিয়ক। অসমীয়াসকলৰ প্ৰধান উৎসৱ বিহু। আজি বিহুৰ দমাহীৰ দিনা আজি গৰু বিহু। আজি গৰু ধুৱাবলৈ নদীপাৰত যাই আছোঁ ফেলপৰি। মোৰ লগত যাই দিয়ক আৰু সকলোবোৰ দেখুৱাই আছোঁ। আমি সাধাৰণতে অসমীয়া লোকসকলে বিহু মেইনলি হিচাপে মানে আমি পালন উদযাপন কৰি আছে। যোৱাবাৰ কৰোণা মহামাৰী বিশাল বেমাৰটোৰ কাৰণে আমি বিহু উদযাপন কৰিব নোৱাৰিলোঁ। এইবাৰ আমি বিহু উদযাপন চাগে কৰিব পাৰিম। তো আপোনালোকেও চাগে, কাৰণ অসমীয়া আগত দেখি আছে গৰু। তো আমি গৰুলৈ যাই নদীৰ পাৰত গা ধুৱাম। অসম বুলি কবুকু ফুলা তো বন্ধুসকল, তো এয়া চাব পাৰে এইটো যোনটো গৰু লৈ যাই আছে, সেই গৰু লৈ যাই আছে। তো আপোনালোকে চাব পাৰে, বৃক্ষৰ আজত খবৰ আপোনালোকে চাব পাৰে। তো গাইজ, মই গৰু লৈ যাই আছোঁ। এয়া চাব পাৰে, 3টা গৰু আছে আগত দেখি, আৰু পিছত দেখি আছে 4টা গৰু। তো বন্ধুসকল, তো আমি গৰু লৈ পেলাই ফাইনেলি নদী পাৰত আহি পালোঁ, ভেলামাৰী নদী পাৰত। তো ইয়াতে গৰু চৰু থোৱা আপোনালোকে চাওক, কেনেদৰে গৰু থোৱা মানে জানেও, এনেই চাই লওক আৰু এবাৰ চাই লওক। তো বন্ধুসকল, তো আপোনালোকে চাব পাৰে সকলোৱে ইয়াতে গৰু লৈ আহিছে, সকলোৱে গৰু গা ধুৱাই আছে। আমি চাগে সকলোকে থাকিম, প্ৰত্যেকবাৰে থাকোঁ, এইবাৰে থাকিম, গা ধুই বঢ়িয়া লাগে। তো এই চাব পাৰে গৰু আৰু সেইবাৰো আছে এটা ঘাট, তাতেও মানুহে গৰু লৈ ট্ৰেক্টৰ লৈছে। তো গাইজ, সেইফালে আপোনালোকে চাব পাৰে ট্ৰেক্টৰ বহুত এনেকুৱা আপোনালোকে চাব পাৰে।
এইগিলা সেই মানে সিটো ঘাট আৰু আমাৰ সেইটো অভয়পুৰে আমাৰ ঘাটৰতী হস্তেৰে ঘাট আপোনালোকে চাব পাৰে তো ইয়াতে অকলে গৰু লৈ যায় গৰু গা ধুৱাই আছে ময়ো গৰু গা ধুৱাম তো চাব পাৰে ये है हमारे पापा जी आप लोग देख सकते हैं ওই বিহুধে মেলিয়া বেলি ওই কলিজার মাতে রে ওই মাতি সুখবাকে ওই বিহু গাওয়া তাই মিলি এরি গলে রাপত নে লাগে ময়না মাদলি গলে নে লাগে ভাই বিহুতি গলে কই কি কইনো থাকি মই জুরিয়া আহতরে সা রই রতি ময়না ময়না মতি তোমালোকৰ ঘৰলৈ সদায় যাব পাৰো মই ৰই ৰতি ময়না ময়না মতি দিয়া দিয়া যদি এষাৰ মৰমৰে মা এৰি গলে ৰাপতে লাগে ময়না মাতিলি গলে নেলাগে টকাটি কিমান কোৱা বহাব লাগে আইও আই মাংস হলি হে দেশী হলি আমাৰ আপোনালোকে হলি খুৱাই দিছো এই আমাৰ ৰঙালী বিহু মাথাত গৈ এইটো নিজে নিজে খাপি হলি ৰঙালী বিহু তো কৰিছোঁ তো মাছ হালধি খোৱা হ'ল এতিয়া আমি যাব লাগে নদীৰ মাজত তো বোলো মাথাত লৈছা বেছি হৈছে গাত চাব পাৰে সেই মাথাত খানিছোঁ আৰু গাত হালধি খানিছোঁ বগা হ'বৰ কাৰণে তো এতিয়া আমি পানীত গা ধুবলৈ চাই থাকোঁ ভিডিঅ'টো একেলগে मैं हूँ ये हम हैं और हम यहाँ पे पानी कर रहे हैं আমি গা চা ধুই আহিলোঁ এই কাপোৰ পিন্ধো আৰু যোনটো মাংস চলো লেটছ গো বন্ধুসকল ভিডিঅ'টো আপোনালোকে ইয়ালৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আজি গৰু বিহু আছিল চিম্পুল ব্লগ এটা বনাই দিলোঁ বহুত দিন যিহেতু বনাই নাছিলোঁ বোলে আজি বনাই দিওঁ